নমস্কাৰ অন্যটা গুৰুত্বপূৰ্ণ খবৰ লৈ ষ্টুডিঅ'ত মই প্ৰণৱজ্যোতি বৰুৱা জন্মৰ প্ৰমাণপত্ৰ নথকা ব্যক্তিসকলৰ কাৰণে এটা জৰুৰী খবৰ এই মুহূৰ্তত দিব বিচাৰিছোঁ যদিহে আপোনাৰ জন্মৰ প্ৰমাণপত্ৰ নাই আপুনি এতিয়াৰ পৰা আবেদন কৰিব পাৰিব অনলাইনৰ জৰিয়তে আপুনি কেনেদৰে অনলাইনৰ জৰিয়তে আবেদন কৰিব পৰ্টেলৰ জৰিয়তে আপুনি আবেদন কৰিব পাৰিব জন্মৰ প্ৰমাণপত্ৰ আৰু আবেদন কৰিবৰ কাৰণে আপোনাক কি কি লাগিব আপুনি কেনেদৰে আপুনি আবেদন কৰিব জন্মৰ প্ৰমাণপত্ৰ সবিশেষ এই খবৰৰ জৰিয়তে এই মুহূৰ্তত জনাব বিচাৰিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিশেষ খবৰ এই মুহূৰ্তত জনাব বিচাৰিছোঁ জন্মৰ প্ৰমাণপত্ৰ নথকাসকলৰ কাৰণে অত্যন্ত এটা জৰুৰী খবৰ যিসকলৰ জন্মৰ প্ৰমাণপত্ৰ নাই সেইসকল ব্যক্তিৰ কাৰণে অত্যন্ত এটা জৰুৰী খবৰ এই মুহূৰ্তত জনাব বিচাৰিছোঁ যদি আপোনাৰ জন্মৰ প্ৰমাণপত্ৰ নাই আপুনি RTPS পৰ্টেলৰ জৰিয়তে আবেদন কৰিব পাৰিব আপুনি RTPS পৰ্টেলৰ জৰিয়তে এতিয়াৰ পৰা জন্মৰ প্ৰমাণপত্ৰ আবেদন কৰিব পাৰিব আপুনি লগ ইন কৰক www.rtps.assam.gov.in এই ৱেবছাইটত গৈ আপুনি আবেদন কৰিব পাৰিব জন্মৰ প্ৰমাণপত্ৰৰ কাৰণে আৰু আবেদন কৰিবৰ কাৰণে আপোনাৰ জন্মৰ প্ৰমাণপত্ৰ আবেদন কৰিবৰ কাৰণে কি কি প্ৰয়োজন হ'ব আপুনি RTPS পৰ্টেলৰ জৰিয়তে আবেদন কৰিব পাৰে আপুনি www.rtps.assam.gov.in জৰিয়তে আপুনি অনলাইনৰ জৰিয়তে আপুনি আবেদন কৰিব পাৰিব আপোনাক আবেদন কৰিবৰ কাৰণে কি কি প্ৰয়োজন হ'ব সবিশেষ এই মুহূৰ্তত জনাই আছোঁ যদি আপোনাৰ জন্মৰ প্ৰমাণপত্ৰ নাই আপুনি এতিয়াৰে পৰা RTPS পৰ্টেলৰ জৰিয়তে জন্মৰ প্ৰমাণপত্ৰ আবেদন কৰিব পাৰিব আপোনাক প্ৰয়োজন হ'ব আপোনাক কি কি প্ৰয়োজন হ'ব সবিশেষ এই মুহূৰ্তত জনাই আছোঁ আবেদনৰ প্ৰপত্ৰ স্কেন আৰু স্কেন কৰা প্ৰতিলিপি আবেদনৰ প্ৰপত্ৰ স্কেন কৰাৰ প্ৰতিলিপি এই মুহূৰ্তত আমাৰ স্ক্ৰীণত প্ৰত্যক্ষ কৰিব পাৰিছে কি কি আপোনাৰ প্ৰয়োজন হ'ব সবিশেষ এই মুহূৰ্তত জনাই আছোঁ জন্ম বা বয়সৰ প্ৰমাণপত্ৰ সম্পৰ্কে চৰকাৰী বা ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ৰ প্ৰদত্ত পঞ্জীয়ন প্ৰমাণপত্ৰ অত্যন্ত জৰুৰী আৰু স্কুল চাৰ্টিফিকেট এডমিট কাৰ্ড স্কুল চাৰ্টিফিকেট এডমিট কাৰ্ড অত্যন্ত প্ৰয়োজন আৰু ছবছৰ আৰু ততোধিক বয়সৰ বাবে এডমিট কাৰ্ড বা স্কুল চাৰ্টিফিকেট অত্যন্ত জৰুৰী আৰু অভিভাৱকৰ বিৱৰণ অত্যন্ত জৰুৰী হ'ব আৰু দণ্ডাধীশৰ দ্বাৰা যথাযথভাৱে স্বাক্ষৰিত শপতনামা আৰু দণ্ডাধীশৰ দ্বাৰা যথাযথভাৱে স্বাক্ষৰিত শপতনামা অত্যন্ত জৰুৰী যদি আপুনি এইসমূহ নথিপত্ৰ আছে আপুনি এইসমূহ নথিপত্ৰ লৈ আপুনি অনলাইনৰ জৰিয়তে আপুনি আবেদন কৰিব পাৰিব আপোনাৰ জন্মৰ প্ৰমাণপত্ৰৰ কাৰণে আৰু RTPS পৰ্টেলৰ জৰিয়তে আপুনি আবেদন কৰিব পাৰিব www.rtps.assam.gov.inৰ জৰিয়তে আপুনি আবেদন কৰিব পাৰিব আৰু অথবা আপোনাৰ নিকটৱৰ্তী যিসমূহ ৰাজহুৱা সুবিধা কেন্দ্ৰ আছে সেই সুবিধা কেন্দ্ৰসমূহলৈ গৈও আপুনি আবেদন কৰিব পাৰিব আপোনাৰ যদি কিবা জানিব লগা থাকে এই ক্ষেত্ৰত যদি আপোনাৰ কিবা জানিব লগা থাকে কিবা যদি আপুনি অসুবিধাৰ সন্মুখীন হৈছে জন্মৰ প্ৰমাণপত্ৰ আবেদন কৰিবলৈ অনলাইনৰ জৰিয়তে এটা বিশেষ ফোন নম্বৰ মুকলি কৰিছে এটা হেল্পলাইন নম্বৰ মুকলি কৰা হৈছে সেই হেল্পলাইন নম্বৰৰ জৰিয়তেও আপুনি আবেদন কৰি আপুনি এই ক্ষেত্ৰত জানিব পাৰিব কিবা আপোনাৰ জানিব লগা থাকিলে যদি আপোনাৰ কিবা প্ৰশ্নৰ অৱতাৰণা হৈছে সেই প্ৰশ্নৰ আপুনি সুধিব পাৰিব কিবা আপুনি আপোনাৰ যদি কিবা এই ক্ষেত্ৰত কিবা তথ্য লাভ কৰিব বিচাৰে আপুনি সেই ফোন নম্বৰ আছে বিশেষ ফোন নম্বৰত আপুনি ফোন কৰি আপুনি সবিশেষ তথ্য লাভ কৰিব পাৰিব 1800 নম্বৰটো কৈ দিছোঁ 1800-345-3574 নম্বৰটো মনত ৰাখিব 1800-345-3574 এই নম্বৰত ফোন কৰি আপুনি সবিশেষ তথ্য লাভ কৰিব পাৰিব আপোনাৰ যদি কিবা জানিব লগা থাকে সকলো আপুনি জানিব পাৰিব যি এই ক্ষেত্ৰত যদি আপুনি আবেদন কৰাৰ ক্ষেত্ৰত যদি আপুনি কিবা অসুবিধাৰ সন্মুখীন হয় বা সেই অসুবিধাৰ সন্মুখীন হ'লে আপুনি সবিশেষ তথ্য নাম্বাৰত ফোন কৰি আপুনি হেল্পলাইন নাম্বাৰটোত ফোন কৰি আপুনি জানিব পাৰে নাম্বাৰটো পুনৰবাৰ জনাই দিছোঁ 1800-345-3574 এই নাম্বাৰত ফোন কৰি আপুনি যদি কিবা অসুবিধাৰ সন্মুখীন হৈছে অনলাইনৰ জৰিয়তে আপুনি জন্মৰ প্ৰমাণপত্ৰ আবেদন কৰিবৰ কাৰণে এই নাম্বাৰটোত আপুনি ফোন কৰি সবিশেষ তথ্য জানিব পাৰিব এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনাই আছোঁ যিসকলৰ জন্মৰ প্ৰমাণপত্ৰ নাই সেই জন্মৰ প্ৰমাণপত্ৰ নথকাসকলৰ কাৰণে এটা গুৰুত্বপূৰ্ণ খবৰ এটা জৰুৰী খবৰ এতিয়াৰ পৰা আপুনি অনলাইনৰ জৰিয়তে আপুনি জন্মৰ প্ৰমাণপত্ৰ আবেদন কৰিব পাৰিব পলমকৈ জন্মৰ প্ৰমাণপত্ৰ আপুনি পঞ্জীয়ন কৰিব পাৰিব আপুনি কেনেদৰে আবেদন কৰিব পাৰিব ৱেবছাইটত গৈ আপুনি RTPSৰ ৱেবছাইটত গৈ RTPS পৰ্টেলৰ আপুনি ৱেবছাইটত যাওক RTPS.assam.gov.inৰ জৰিয়তে আপুনি আবেদন কৰিব পাৰিব আপোনাক কি কি প্ৰয়োজন হ'ব সবিশেষ জনাই আছোঁ আপোনাৰ বাধ্যতামূলক হ'ব আপোনাৰ অত্যন্ত জৰুৰী নথি হৈছে আবেদনৰ প্ৰপত্ৰৰ স্কেন কৰা প্ৰতিলিপি অত্যন্ত জৰুৰী জন্ম বা বয়সৰ প্ৰমাণপত্ৰ সম্পৰ্কে চৰকাৰী আৰু বা ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ৰ প্ৰদত্ত পঞ্জীয়ন প্ৰমাণপত্ৰ যিকোনো হ'লেই হ'ল
আপোনাৰ অত্যন্ত জৰুৰী হ'ব। চৰকাৰী ব্যক্তিগত খণ্ডৰ পঞ্জীয়নৰ প্ৰমাণপত্ৰ অত্যন্ত জৰুৰী। আৰু স্কুল চাৰ্টিফিকেট, এডমিট কাৰ্ড আৰু অভিভাৱকৰ বিৱৰণো অত্যন্ত জৰুৰী। স্কুল চাৰ্টিফিকেট, এডমিট কাৰ্ড, ছবছৰৰ ততোধিক বয়সৰ বাবে আৰু অভিভাৱকৰ বিৱৰণ আৰু দণ্ডাধীশৰ দ্বাৰা যথাযথভাৱে স্বাক্ষৰিত শপতনামা, দণ্ডাধীশৰ দ্বাৰা যথাযথভাৱে স্বাক্ষৰিত শপতনামা অত্যন্ত জৰুৰী। এতিয়া আপুনি অনলাইনৰ জৰিয়তে যিসকলৰ অনলাইনৰ জন্মৰ প্ৰমাণপত্ৰ নাই, সেই জন্মৰ প্ৰমাণপত্ৰ নথকা ব্যক্তিসকলে এতিয়াৰ পৰা অনলাইনৰ জৰিয়তে আবেদন কৰিব পাৰিব জন্মৰ প্ৰমাণপত্ৰৰ কাৰণে। আপুনি rtps.assam.gov.inৰ জৰিয়তে আপুনি আবেদন কৰিব পাৰিব জন্মৰ প্ৰমাণপত্ৰ। যদি আপোনাৰ এই ক্ষেত্ৰত কিবা বিসংগতি আপুনি সন্মুখীন হয়, যদি আপুনি কিবা অসুবিধাৰ সন্মুখীন হয় অনলাইনৰ জৰিয়তে আবেদন কৰিবৰ কাৰণে, এটা বিশেষ হেল্পলাইন নাম্বাৰ মুকলি কৰা হৈছে। সেই হেল্পলাইন নাম্বাৰত আপুনি ফোন কৰি সবিশেষ তথ্য জানিব পাৰিব। আপুনি যদি আবেদন কৰিবৰ সময়ত অনলাইনৰ জৰিয়তে আবেদন কৰিবৰ সময়ত আপুনি কিবা অসুবিধাৰ সন্মুখীন হয়, আপুনি অনলাইনৰ ফোন নাম্বাৰ আছে, বিশেষ এটা হেল্পলাইন নাম্বাৰ মুকলি কৰিছে গ্ৰাহকসকলৰ সুবিধাৰ কাৰণে, সেই নাম্বাৰত ফোন কৰি আপুনি সবিশেষ তথ্য জানিব পাৰিব। 1800-345-1800-345-3574 এই নাম্বাৰত আপুনি ফোন কৰি সবিশেষ তথ্য জানিব পাৰিব। যিহেতু এতিয়া যিসকল ব্যক্তিয়ে অনলাইনৰ জৰিয়তে অনলাইন RTPS পৰ্টেলৰ জৰিয়তে যিসকলে আবেদন কৰিম বুলি ভাবিছে, সেইসকল ব্যক্তিৰ কাৰণে অত্যন্ত জৰুৰী। কাৰণ অনলাইনৰ জৰিয়তে আপুনি আপোনাৰ জন্মৰ প্ৰমাণপত্ৰ আবেদন কৰিব লাগিব, বা যিহেতু জন্মৰ প্ৰমাণপত্ৰ অত্যন্ত জৰুৰী বৰ্তমান সময়ত যিকোনো কামৰ কাৰণে আপোনাক জন্মৰ প্ৰমাণপত্ৰ অত্যন্ত প্ৰয়োজন। গতিকে আপোনাৰ জন্মৰ প্ৰমাণপত্ৰ এতিয়াৰ পৰা আপুনি পলমকৈ আপুনি অনলাইনৰ জৰিয়তে আবেদন কৰিব পাৰিব। অনলাইনৰ জৰিয়তে আপুনি আবেদন কৰিবৰ কাৰণে আপুনি পৰ্টেলত আবেদন কৰিব লাগিব, RTPS পৰ্টেলৰ কাৰণে rtps.assam.gov.inৰ জৰিয়তে আপুনি আবেদন কৰিব পাৰিব জন্মৰ প্ৰমাণপত্ৰ। আৰু এই মুহূৰ্তত মই বিদায় লৈছোঁ। পৰৱৰ্তী সকলো খবৰৰ বাবে চাই থাকিব ইনিউজ এনি, দ্য আই অফ নৰ্থ ইষ্ট।